ভাৰত পাকিস্তানৰ সংঘাতক নেউচি নতুন ইতিহাস ৰচিলে ভাৰতে। প্ৰাক্তন পাকিস্তানী সেনালৈ ভাৰতৰ পদ্মশ্ৰী সন্মান। মৰণলৈ প্ৰক্ষেপ নকৰি বাংলাদেশৰ স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিল পাকিস্তানৰ এগৰাকী বীৰ যোদ্ধাই। পাকিস্তানৰ এই সেনা বিষয়াজনৰ নাম কাজী সাজ্জাদ আলী জাহিৰ আৰু এই সেনা বিষয়াজনৰ বীৰত্বত পঞ্চমুখ হৈ পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিলে ভাৰতৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। ভাৰতৰ ক্ষেত্ৰত বৰ্তমান পৰিস্থিতিত চীনৰ সমানেই মূল শত্ৰু পাকিস্তান। চীন পাকিস্তানৰ যৌথ শক্তিৰ সৈতে মোকাবিলাৰ বাবে ভাৰতে সাজু হোৱাৰ সময়তে ভাৰতৰ ৰাষ্ট্ৰপতিৰ প্ৰাক্তন পাকিস্তানী সেনালৈ সন্মানিত কৰা পদ্মশ্ৰী বঁটাক লৈ ভূয়সী প্ৰশংসা কৰিছে ভাৰতবাসীৰ লগতে পাকিস্তানী জনতায়ো। 1971 চনৰ বাংলাদেশৰ স্বাধীনতা আন্দোলনত বিশেষভাৱে অৰিহণা যোগোৱাৰ বাবে ভাৰত চৰকাৰে এই সন্মানেৰে সন্মানিত কৰে পাক সেনা বিষয়াগৰাকীক। নিজৰ জীৱনৰ কথা নাভাবি বাংলাদেশৰ স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিল এই বীৰ সৈনিকগৰাকীয়ে। উল্লেখযোগ্য যে সাজ্জাদ আলী জাহিৰ পাকিস্তানৰ সৰ্বোচ্চ সন্মান স্বাধীনতা পদক আৰু বীৰ পদক সন্মানেৰে সন্মানিত। নেশ্যনেল ডেস্ক ৰিপৰ্ট, মিৰৰ অফ আসাম।